এনআরসির ক্লেইমস এণ্ড অবজেকশ্যনস অর্থাৎ দাবী আৰু আপত্তিৰ শুনানি প্ৰক্ৰিয়া সন্দৰ্ভত বহু ভিউৱাৰ্ছে প্ৰশ্ন কৰিছে যে দাবী আৰু আপত্তিৰ শুনানি প্ৰক্ৰিয়া কেতিয়ালৈকে চলিব, শুনানিত কোনো এজন ব্যক্তি উপস্থিত নাথাকিলে কিবা অসুবিধা হ'ব নেকি, আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ প্ৰশ্নটো হ'ল সম্পূৰ্ণ খচৰাত নাম অন্তৰ্ভুক্ত হোৱা স্বত্তেও আকৌ হিয়েৰিং ন'টিচ কিয় আহিছে। যিহেতু এনআৰচি কৰ্তৃপক্ষৰ তৰফৰ পৰা এই সন্দৰ্ভত ইতিমধ্যে কোনো জাননী জাৰি কৰা হোৱা নাই, কিন্তু এনআৰচি হেল্পলাইন কাষ্টমাৰ কেয়াৰ প্ৰতিনিধিয়ে এই প্ৰশ্নসমূহৰ কি উত্তৰ দিছে ইয়াৰ সম্পূৰ্ণ কল ৰেকৰ্ডিং আপোনালোকৰ বাবে আগবঢ়াইছোঁ। গতিকে ভিডিঅ'টো স্কিপ নকৰি একেবাৰে শেষলৈকে চাই থাকিব। ইয়াৰ আগতে ভিডিঅ'টো প্লিজ লাইক কৰি দিয়ক, আৰু আপুনি যদি আমাৰ চেনেলটোলৈ প্ৰথমবাৰ আহিছে তেন্তে তলৰ ৰঙা ছাবস্ক্ৰাইব বাটনটো ক্লিক কৰি বেল আইকনটো প্ৰেছ কৰি দিব, কিয়নো এনেকুৱা নতুন নতুন ইম্পৰ্টেণ্ট ভিডিঅ'বোৰ মই সদায় আপোনালোকৰ বাবে সকলোতকৈ আগত লৈ আহোঁ। নমস্কাৰ মেডাম, হয় জনাব ছাৰ। বৰ্তমান এনআৰচিৰ শুনানিৰ সন্দৰ্ভত মোৰ তিনিটা প্ৰশ্নৰ উত্তৰ জানিব আছিল। হয় নিশ্চয়। যিহেতু এনআৰচিৰ ক্লেইমছ এণ্ড অবজেকশ্যনৰ শুনানি প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ হৈছে, গতিকে এই শুনানি প্ৰক্ৰিয়া কেতিয়ালৈকে চলিব? স্যার বর্তমান আমার হাতত তেনেকুৱা কোনো ধৰণৰ আপডেট নাই যে আপোনাক মানে সঠিকভাৱে জনাব পাৰিম, ঠিক আছে? ওকে। দ্বিতীয় প্ৰশ্নটো হল, হিয়েৰিং নোটিছত নাম থকা কোনো এজন ব্যক্তি যদি শুনানিত উপস্থিত নাথাকে তেন্তে কিবা অসুবিধা হ'ব নেকি? হয় নিশ্চয় অসুবিধা হ'ব স্যার। আপোনাৰ যদি কোনো এজন ব্যক্তিয়ে হেয়াৰিংটো এটেণ্ড নকৰে কিয় আপোনাৰ প্ৰব্লেম নহ'ব? হেয়াৰিংটো আপোনাৰ কাৰণে এটেণ্ড কথা মানে হেৰি কৰা হৈছে, আপোনাৰ হেয়াৰিঙত যাতে উপস্থিত থাকিব লাগে সেইকাৰণে আপোনাক হেয়াৰিংটো দিয়া হৈছে। আপোনাৰ কাৰণটো কৈ দিব, আপোনাৰ কি হৈছে কি হোৱা নাই। আপুনি যদি এজনো সদস্যই যদি হেয়াৰিংটো এটেণ্ড নকৰে কিয়নো স্যার প্ৰব্লেম নহ'ব আপোনাৰ? নহয় মেডাম, এজনো নহয়, মোৰ প্ৰশ্নটো হ'ল যিহেতু হিয়েৰিং ন'টিচ এখনত কেইবাজন সদস্যৰ নাম থাকিব পাৰে, তাৰ মাজত যদি কোনো এজন ব্যক্তি শুনানিত উপস্থিত নাথাকে তেন্তে কিবা অসুবিধা হ'ব নেকি? কোনোবা এজন যদি নাথাকে উপস্থিত, হয় হয়, তেখেতে যিখন লিগেচিৰ এটা ব্যৱহাৰ কৰিছে সেইখন লিগেচিৰ এটা ব্যৱহাৰ কৰা বেলেগ এজন ব্যক্তি যদি এটেণ্ড কৰে হেয়াৰিংটো তেতিয়াহ'লে স্যার কোনো প্ৰব্লেম নহয়। আৰু অনুপস্থিত থকা ব্যক্তিজনে এই বিষয়ে লিখিতভাৱে জনাব লাগিব নেকি? নালাগে, তেখেতৰ ডকুমেণ্টছখিনি লগত লৈ যাব লাগিব। তেখেতৰ ডকুমেণ্ট আৰু যিমান পাৰে সিমানটো এটেণ্ড কৰিব চেষ্টা কৰিব লাগে। যদি কিবা বেলেগ ইছ্যু থাকে, প্ৰব্লেম থাকে, তেতিয়াহে মানে বেলেগ এজনে এটেণ্ড কৰিব পাৰে। হয়, মেডিকেল ৰিপৰ্টৰ সহ আপোনাৰ ডকুমেণ্টছখিনি যদি দেখাব পাৰে তেতিয়াহ'লে স্যার সেইটো হ'ব মানি লোৱা। কিন্তু যদি স্যার এনেই এটেণ্ড নকৰে তেতিয়াতো স্যার প্ৰব্লেম হ'ব নহয়। ওকে। আৰু তৃতীয় প্ৰশ্নটো হ'ল, এনআৰচিৰ কমপ্লিট ড্ৰাফ্টত যিসকলৰ নাম ইতিমধ্যে ইনক্লুড হৈ গৈছে তেওঁলোকৰ আকৌ হিয়েৰিং ন'টিচ কিয় আহি আছে? হয় স্যার, যিসকলে ভেরিফাই করে তেখেতসকলের মতে মানে তেখেতসকলের ডকুমেন্টসত কিবা এটা নহয় কিবা এটা ইস্যু পাইছে, হে তেখেতসকলক স্যার হেয়ারিংত মতা হয়েছে। সেই সকলের নাম তো ইতিমধ্যে কমপ্লিট ড্রাফটত ইনক্লুড হয়ে গেছে। হয়, কিন্তু স্যার তেখেতসকলের ডকুমেন্টসত কিবা এটা নহয় কিবা এটা হলেও ইস্যু পাইছে তেখেতসকলে, যেতিয়া ভেরিফাই করে তেতিয়া ভেরিফিকেশন করা লোকসকলে কিবা এটা নহয় কিবা এটা ইস্যু পাইছে, হে তেখেতসকলক মাতিছে। ঠিক আছে মেডাম, ধন্যবাদ।